সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাইছোঁ। দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চিঙৰাৰ এটি খুব সহজ ৰেচিপি। আশা কৰোঁ ৰেচিপিটো ভাল পাব। প্ৰথমতে কুকাৰ এটাত মটৰ আলুখিনি নিমখ দি সিজাই ল'ব আৰু আনফালে আটাখিনি আজোৱান নিমখ আৰু তেল দি ভালকৈ মঠি ল'ব। পেন এখন গৰম কৰি শুকান জলকীয়া পাঁচফোৰণ দি সিজাই লোৱা মটৰ আৰু আলুখিনি ভালকৈ ভাজি ল'ব। সোৱাদমতে নিমখ হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি শুকানকৈ ভাজি ৰাখিব। এতিয়া ৰুটিখন বেলি ল'ব আৰু তাৰপিছত 4টা ভাগত ভগাই ল'ব আৰু বনাই লোৱা মটৰ আৰু আলুৰ মিশ্ৰণখিনি দি দিব আৰু ভিডিঅ'টোত দেখুওৱাৰ ধৰণে মুখখন বন্ধ কৰি দিব আৰু তাৰপিছত কেৰাহী গৰম কৰি ল'ব আৰু গৰম হ'লে তাত ৰাইচ ব্ৰেন অইল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে চিঙৰাবোৰ ৰঙচুৱাকৈ ভাজি ল'ব। আজিলৈ আহিলোঁ, পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি লৈ। ধন্যবাদ।